তো ডাঙর মানুষ লগত খাব লাগে আসলে খানা অ বহুত ভাল হয় আর সম্মান করা যায় কিভাবে মিশে থাকে টেবিলে হই আইল ন হে আর ডাঙর মানুষ লগত খানা খাবো তো সম্মান পাবো তো দেখিছনে পুরা হরিও মাঝে মাঝে আই আছে ফেলে পুরা নদী আর এফালে মানে হরিও আর মাঝে মাঝে আমি আই আছি আর মনোবার তো কি ভাই আর কি ব্যাগ থেকে নিয়ে পায় নদীর গা ধোয়া আর গা ধোয়া মানে কি নদীত আসলে কি জাপ দি গা ধোয়া মজাতে বেলেগ আর সেই ফিলিংস ফরাই না পাওয়া আমি তো আজি জানুয়ারি বলি পালো আর নদী কাষত আইছো তো চাও লেডিস এন্ড জেন্টলম্যান আর ইউ রেডি হ্যালো এভরিওয়ান আশা করো সকল ভালে আছে মই এখিমে স্বাগতম জানাইছো মোর চ্যানেল অন্য একটা ব্লগ লৈ আজি মানে মোর মনটো বহুত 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 ভাল কারণ মানে এই দিনটোতে 2023 চনৰ এই দিনটোতে মোৰ চেনেলটো আৰম্ভ কৰিছিলোঁ আৰু আৰম্ভ আপোনালোকৰ মৰম আশীৰ্বাদৰ কাৰণে চাগে মই আজিলৈকে চলি আছোঁ বা চলাই যাম তো এনেকৈ উৎসাহ এটা দি যোৱাৰ বাবে বহুত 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 ধন্যবাদ মোৰ ফালৰ পৰা আৰু এইখিনি জেগা দেখিছেনে পূৰা এইখিনি জেগাতে আমি আৰম্ভ কৰিছিলোঁ ন অঁ এই এখন দলং আৰু এইবিলাক জেগাত মানে আৰম্ভ কৰিছিলোঁ চেনেলটো আৰু সেই দিন ধৰি আজিলৈকে চলি আছে তো মৰ আপোনালোকৰ মৰম আশীৰ্বাদ কমপ্লিট আছে আজি এক বছৰ পূৰা কমপ্লিট আৰু মানে কি চেনেলটোৰ এনিভাৰ্চাৰী হয় আজি আৰু বছৰৰ প্ৰথম দিন আৰু বছৰৰ প্ৰথম দিনত আমি নদীত খানা খাবলৈ আহোঁয়ে আৰু মানে কি এক গুলিমে দৌৰ স্বীকাৰ কৰিলোঁ তো চেনেলৰ চেনেলটো এনিভাৰ্চাৰী পাতিলোঁ আৰু লগতে জানুৱাৰী ফাৰ্ষ্ট বুলি খানা খালোঁ তো আপোনালোকক অকণমান দেখাই দিলোঁ আৰু তো চাওক জেগাবিলাক আৰু মানে মোক যেতিয়া চেনেলটো খুলিছিলোঁ আৰু উৎসাহ দিয়া ব্যক্তিকেইজনক মই চিনাকি কৰি দিছোঁ তো সেই ইহঁতে আৰু ইহঁতে মানে কি মোক উৎসাহ দিছিলে তো প্ৰথম জানুৱাৰী দিনটোতে উৎসাহ দিছিলে আৰু আজি বছৰৰ মানে এক বছৰ পূৰ্ণ হ'ল তো ভাল লাগিলে ইহঁতক আৰু কেনেকৈ ধন্যবাদ দিম নাজানো মই অঁ আমাৰ চম্পক আৰু এইফালে আমাৰ যোৱা বছৰ হাঁহ কটাজন হয়নে আৰু ইটো মোৰ লগত আছে দেই গম পাইছে হা আৰু আমাৰ মানে কি এখন তৰকাৰী অলৰেডি হেৰি হৈ গ'ল নমাই দিয়া হ'ল তো আৰু এইটো আছে মাংস আছে ন সেয়াই আৰু বছৰৰ প্ৰথম দিন বুলি খানা খাবলৈ আহিলোঁ গোটেই আটাই মিলি আৰু মোৰ ছাপৰ্টাৰ কেইজন মানে আমি একেলগে আহিলোঁ কেইজনমানহে চাগে আমাৰ ফাট মেলিছে চাগে ন বেলেগ বেলেগ গৈছে এবাৰ তো বাকী বহুতখিনিয়ে আছে ইয়াতো নতুন কোনো নাই এইবাৰ চব পুৰণাই হয় অঁ চব পুৰণাই হয় ফালে মানে দেখিছেনে পূৰা মাংস বনি আছে তো মাংস অলপহে বনিছে আৰু ইয়াতে মানে কি বহুতখিনি মাংস আছে কেৰাহীখনত মানে আচলতে সৰু আৰু সৰু কাৰণে মানে এনেকুৱাকৈ বনোৱা হৈছে আৰু দেখিছেনে চব খাম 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 বুলি বহি আছে তো পাৰ্টি মানে কি অলপ ভোক লাগিছে চাগে ন সময় হৈ গৈছেতো কি হৈছে চচমালা অঁ দাস দা কি হৈছে জানুৱাৰী লাগিছে নাই হেপী নিউ ইয়েৰ হেপী নিউ ইয়েৰ ফুটাই কওক অঁ দাস দা আচলতে দাস দা মানে কি অলপ আগতীয়াকৈ মানে জানুৱাৰী লাগিলে মাংসটো মানে থপ থপ থপকৈ উতলিব লৈছে আৰু উতলিব লৈছে মানে আপোনাৰ অকণমান সময় লাগিব আৰু মাংস সিঁচি জানো আৰু মাংস বনোৱা কাৰিকৰজন পূৰা এক্সপাৰ্ট হয় আৰু সেইবাবে মাংসটো ভাল লাগিছে দেখিবলৈ দেই কালাৰ পূৰা বঢ়িয়া কালাৰ আহিছে আৰু ওচৰতে মানে কি বহুতে খানা খাইছে মাতিলে আহিলোঁ তো গাও ধুব লাগে কাৰণ বহুত সময় হৈ গৈছে গা ধুব লাগে তো সিহঁতৰ ওচৰত বোধহয় সোমাই লওঁ তো আৰু নদী ইফালে মানে কি খানা খাই আছে তো ইহঁতিও মানে কি মোক মাতিছিলে তো সিহঁতৰ ওচৰতো যাম তো আমি এই পাৰ্টিৰ ওচৰত আহি আছোঁ বৰ্তমান আৰু কি মাংস আছে তহঁতৰ মাংস বনি আছে তো চব খাওঁ খাওঁকে বহি আছ বন্ধুৰা কি হৈছে লাগি আছো আৰু এনেকে আৰু ধৰি লওক সকলোৱে নদী কিনাৰে কিনাৰে খানা খাইছোঁ তো ফূৰ্তি কৰিছোঁ আৰু এইটো দিন চাগে আকৌ নেক্সট বছৰহে পাম আৰু সেইবাবে মানে কি অলপ আৰু ককাই ভাই মিলি কিনে আমি চব ওলাই আহিলোঁ আৰু দিছা চাউন অঁ মাংসটো তই কি মাংস বনাইছ তহঁতে নহয় নেকি চব তো বৰ্তমান ভাবিছোঁ গাটো ধুই লওঁ আৰু বহুত লেতেৰা লাগি আছে গাটো নদীতে গাটো ধুই লওঁ কাৰণ বছৰৰ প্ৰথম দিন বুলি আৰু দেখিছিল নদী পূৰা আৰু এইফালে মানে কি পূৰা ডান্স চলি আছে আৰু এইফালেও ডান্স মানে সকলোবিলাকৰ ডান্সেই চলি আছে মই ভাবিছোঁ সকলোৱে ডান্স কৰাৰ আগত গাটো ধুই লওঁ আৰু আমাৰ মোৰ লগত আছে এটা ভাগিন আৰু সি বহুত দেখাব লাজ কৰে কি হৈছে ভাল লাগিছে দেই লাজ কৰে অলপ বহুত মানে কি আজি কেমেৰা সন্মুখত প্ৰথম ওলাইছে নেকি আপোনালোকে অকণমান চাওক নদীত জাপ দি গা ধোৱা এটা মজা কেনেকুৱা লাগে হয়নে বহুত ভাল লাগে তই শিপিনি মই নুধু কিয় এনে কিন্তু আজি কেমেৰা সন্মুখত সি কথা ক'ব পৰা হৈ গৈছে কিয় নাজানো তো পুৰা ফ্ৰী ফ্ৰী কথা ক'ব লৈছে নদীত গা ধোৱা আৰু গা ধোৱা মানে কি নদীত আচলতে কি জাপ দি গা ধোৱা মজাটোৱে বেলেগ আৰু সেইটো ফিলিংছ ফৰাই নাপাওঁ আমি তো আজি জানুৱাৰী বুলি পালোঁ আৰু নদীৰ কাষত আহিছোঁ তো চাওক
bahut mata lagi le. Nodit mana ki? Loko kini tuh gaduh bolno. Aduh moy, kemudian ke mana ki video kemudian kemudian komennya bolno. Aduh heboh be dia rusuh ga? Tuh biar apa apa? Tuh sok. Nodit kan bahut bang, Bali mana putai kan nodit? Tuh bahut bang. Halo istirahat pak yuk. Ami tidak korup ya sih lu. Aku tidak mengikuti nodit lagi sih lu. Aduh. Oke, feeling itu parahnya apa lo? Tuh, tanggung gue ya isu, tuh, kamar biasa tuh, aku tipe gue. Bosor, potong bar, aku ini lebih lanjut gue. Aku terima saja, gue habis dulu aku. Aku ini dia kan tanggung gue ya isu. Aduh, ini nodi kon mana? Ini nodi kon, jadi ya, nih, kayak dua sari bosor agot. Bahut dua sila, bahut dua sila. Aduh, ini ya, dinok dini put kayak baru sih, pahara Bali ya, hebel ya. Aku bahut, bahut dua hai. Kini ini ya, ini kok hoise? Nodi kon, pura mana bang hoi gol? Aduh, dikisi nohan. Aduh, kunu-kunu jaga loh, pula pura bang. Doa buli boleh? Ini kon jaga ya sila doa. Do, ya dikisi, pura bang. Apa lo dikisi apa sih sakit? Aduh, muk dikisi apa sih sakit? Boleh sok. Pura mana bang hoi gol nodi kon? Aduh, doa buli boleh mana ini kon jaga ya sila? Bahut, bahut, bahut besi doa sila. Hei, aduh. Dinok dina not nodi bilang pura put kayak bodoh sih. Aduh, ini file mana muk mati aja pura ini apa? Aduh, gasat hulu, aduh, gat hulu mana ya? Kayak kapur tuh bihi bola lagi bono. Aduh, ini file kapur deh kisine pura kapur mana ya? Dodot thui gusu. Aduh, gorom lagi bawa kane. Aduh, kapur sabur pinil lo. Tuh, allah enjoy kori mana? Jadi Januari dino, no. Aku mau enjoy kori bui lagi rokok kok mana? Robida, kyo sih? Tuh, tanak, tanak yang gue lagi. Lagi, kamu normal sih, mas solai disu. Aneh ke? Kuno hai kaji, amar komasan nai. Oh dunia ke, kami solai mau karena sesta koi. Oh asalnya mana ki, amai komason, amis dikini mana mana, kuno komasan nukuan nubah nubah apa hai kaji nukuan mana nubah amami. Tuh, aku jadinya ke mana Robida, Robida kami select koru mana, aku bahut mana ki bahut balai no, amat ke bahut dangon aku khanman koru. Oh, dangon mana nubah khabar lagi asalnya khana. Oh, bahut balai aku khanman koru aja. Kita be, mikir saja. Here, dang mana kor kena kabo, tu khanman kabo, ba kurbe, ekbe khale ekbe kor lor kabo lagi bo. Nolai ekbe khaman khaman kor kabo gule mana? Allah tu kajah hoy. Mana hoy? Picnic kor mau pride kisu, bohut kajah hoy. Tahu poy? Bohut, dono ekbe bohna mau bahar luah hoy. Jadi, kami ekbe normal sih bo. Jadi apa ni kita makan apa? Tuh nolak korol korol khabo, nolak kita dangol korol khabo. Mana kita khaman khaman korol khabo gula, mana kita sedih lama. Justru besi udah tu. Khaman khaman kita. Muka aku boleh nukar, no. Aku kira kira kaji akan hujan. Justru lama besi udah. Aku. Amar Robida usah kaji lama kudi gula. Oh, welcome. Malam tak kudi. Tuh malam mau kudi gula Robida. Tuh malah isah. Aduh, khali ghor nukoi pakai malam nuk. Kau. Aduh. Mana ki kesitu ki dia kapur sabu pinilu, aduh bag tu loilong, aduh etia opekha pura mana mulu karone, kan tuve gapat bui mana ready, aduh kana kawal lagi asa, tu moya sukan lagi asa keno, tu belok, tenda lale. Tu apa tu koi lo? Tu bohut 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 besi bahan lagi lah, aduh iya kan nodi, tu apun lama kalau bakut koi sulis aja, moya iya nodi pura mu, mana ki mu YouTube zani, ba Facebook zani, aam bro isila, tu ya tu aman aja, ni pasti mati bola itu aku. Kana sana khalu mana etia aduh kau jawab lagi no, tu bohut foodie koi lo. एक जनवरी बोली तो और जाओ तो आओ तेरे नाला अपना लोग का अरुण लोग देखा बोलोगे बाकी ऐसे माने क्या अरु बिजाई लोगों अरु बिजाई लोगों माने कि अरु कौन माने लोगों के दावने माध्यम से क्या प्रोसेस आया सु अरु देखिए सुने पूरा खोलियो माध्यम माध्यम आया सु फिर पूरा नोटी Aru ye, file mana korio, macam-macam yang ni aja tu. Aru aru mula-mula tu kopi bay, aru kopi bay kita kesini ye bay. Aru, ni aru. File gila, pertama bosor, aru moni tu, file gila koi tu. Aru file apa aru ye file.